নমস্কাৰ ৰাইজ তো বলক আজি এটা বিশেষ জেগালৈ যাওঁ জেগাটো হ'ল গুৱাহাটীৰ জু ৰোডত আৰু জেগাটোৰ নাম হ'ল ড্ৰিম হাউচ ফিল্ম একাডেমি আৰু কিয় গৈ আছোঁ আপোনালোকক সকলো দেখাই আছোঁ মোৰ কি হৈছে নাজানো য'তেই যাবলৈ ওলাওঁ যিদিনাই যাবলৈ ওলাওঁ সেইদিনাখনে একেবাৰে বৰষুণত অৱস্থা বেয়া হৈ যায় আজিও সেই একে অৱস্থা পূৰা বৰষুণ তাকে আহি আমি পাই গ'লোহি চেণ্ট্ৰ' মল জু ৰোডৰ আৰু ইয়াৰে 4th ফ্ল'ৰত আছে ড্ৰিম হাউচ ফিল্ম একাডেমি চ' বলক ভিতৰলৈ সোমাই যাওঁ এইখিনিতে এটা কথা কোনোবাই যদি ফিল্ম লাইনৰ কিবা বস্তু শিকিব বিচাৰে যেনেকৈ ধৰক এক্টিং শিকিব বিচাৰে মডেলিং শিকিব বিচাৰে তো এই সকলোবোৰ ইয়াত শিকোৱা হয় আপোনালোকে কণ্টেক্ট কৰিব পাৰে তো মই আজি আহিছোঁ ইয়াত মেকআপৰ কাৰণে একচুৱেলি এটা শ্ব' আহি আছে 16 জুলাইত যদি আপোনালোক মোৰ ইনষ্টা FB বা হোৱাটছএপত আছে তেনেহ'লে আপোনালোকে ইয়াৰ পোষ্টাৰ দেখিছে চাগে শ্ব'টোৰ নাম হ'ল আছাম টপ মডেল ছিজন 3 প্ৰেজেণ্টেড বাই অল আছাম ফেশ্বন ফটোগ্ৰাফাৰ্ছ এছ'চিয়েশ্যন মোৰ ভিডিঅ'টো আপলোড কৰোঁতে অকণমান দেৰি হ'ল অলৰেডি এইটোৰ এডভাৰটাইজমেণ্টটো NKTVত ওলাই গৈছে আপোনালোকে ইতিমধ্যে দেখিছেও চাগে চ' কামৰ মাজতে লৈছোঁ অকণমান ভিডিঅ' আৰু এইফালে লাগি আছে চন্দনা কামত আৰু এয়া হ'ল মোৰ কাম আধা আধৰুৱা কৰি পেলাই মই অলপ ভিডিঅ' কৰি লৈছোঁ চ' মাজে মাজে কাম মাজে মাজে ভিডিঅ' এনেকৈ গোটেই দিনটো পাৰ হ'ল যিহেতু মডেলছো বেছি নাছিলে আমাৰ ইমান কামো নাছিলে গতিকে মাজে মাজে অকণমান ৰেষ্টটো লোৱা হ'ল আৰু এইফালে কিবা কিবি পূৰা আলোচনা চলি আছে সকলোৰে মাজত আৰু মোৰ হেয়াৰ ষ্টাইলটো আপোনালোকে দেখিছেনে নাই একদম চুলিৰ পৰা বান্ধি লৈছে এইফালে একদম থিয় হৈ আছে চুলি আৰু এইফালে পিছফালে পৰা আলোচনা চলি আছে ইউনিক বৰা ছাৰ কল্পজিত দা অনুপ ছাৰ সেইফালে আছে নয়ন দা চ' মেকআপ কমপ্লিট এয়া হ'ল বিদিশাৰ ফাইনেল লুক মোৰ মডেলৰ নাম হ'ল বিদিশা আপোনালোকে চাগে বিভিন্ন শ্বুটত তেওঁক দেখিছে চ' একেবাৰে চিম্পলকৈ লুকটো দিবলৈ ট্ৰাই কৰিছোঁ আৰু তাইৰ ড্ৰেছত বাকী আছে চ' এতিয়া আহিছোঁ যিটো ৰুমত শ্বুট হ'ব তো এইফালে চাওক পূৰা একদম যা যোগাৰ চলি আছে শ্বুটৰ কাৰণে সেইফালে মেকআপ কমপ্লিট হৈ আছে আৰু এইফালে শ্বুটৰ কাৰণে ফটোগ্ৰাফাৰসকল একদম ৰেডি হৈ আছে চ' প্ৰমোশ্যনেল শ্বুটৰ যিটো কনচেপ্ট হয় সেই কনচেপ্টটো মই আপোনালোকক কওঁ এগৰাকী মেকআপ আৰ্টিষ্টটো এগৰাকী ভাল মডেল হ'ব পাৰে টপ লেভেলৰ মডেল হ'ব পাৰে এই কনচেপ্টটো ৰাখি তেওঁলোকে এই শ্বুটটো কৰি আছে য'ত আমাৰ ভায়লিনা হৈছে এগৰাকী মেকআপ আৰ্টিষ্ট আৰু বিদিশা হৈছে এগৰাকী মডেল চ' মোৰ ভ্লগটোত এই ক্লিপবিলাক এড কৰাৰ কাৰণটো হ'ল যেতিয়া হিৰ'ইনৰ এণ্ট্ৰি হয় চুলিকোছা একদম ধুনীয়া কৰি থাকে খুব ধুনীয়া ধুনীয়া শ্বটবোৰ আপোনালোকে দেখিবলৈ পায় ন তো ইয়াৰ বিহাইণ্ড দ্য চিন চাওক ফটোগ্ৰাফাৰসকলে কিমান মেহনত কৰে তাৰপিছত ইনফেক্ট সেই এটা চিনৰ বেকত কিমানগৰাকী মানুহ জড়িত হৈ থাকে ফটোগ্ৰাফাৰ্ছ মেকআপ আৰ্টিষ্ট চ' এয়া হ'ল আমাৰ বিউটিফুল সুকল বাবা চ' এইটো তেওঁৰ কমপ্লিট লুক আৰু তেওঁৰ কমপ্লিট লুকটো কৰিছে চন্দনাই আৰু এয়া হ'ল আমাৰ অভিদা যাৰ লগত কথা পাতিলে আপোনাৰ মুডটো যদি বেয়াও আছে তথাপিও ভাল হৈ যাব লাইক কাম টেনশ্যন এই সকলোবোৰৰ মাজত মাহলটো গৰম কৰি ৰখা তেওঁ একদম এক্সপাৰ্ট এগৰাকী ফটোগ্ৰাফাৰ হয় So here is the final look of my model Bidisha আৰু এইটো হ'ল তাইৰ ফাইনেল লুক কেনেকুৱা লাগিছে তাইক প্লিজ কমেণ্ট কৰি জনাব দেই আপোনালোকে চ'
এইখিনিতে টিকলো এটা কথা এড কৰোঁ দেই এই যে বহুত মানুহে কয় ফটোগ্ৰাফী আৰু মেকআপ লাইনটোত বহুত পইচা আছে হয় মিছা নহয় পইচা আছে কিন্তু যথেষ্ট কষ্টৰ প্ৰয়োজন আপোনাৰ শাৰীৰিক মানে কষ্ট বহুত বেছি হৈ যায়গে জোখতকৈ বেছি হৈ যায় আৰু যেতিয়া আপুনি এগৰাকী ক্লায়েণ্টক কথা দি দিয়ে আপুনি সেই কথাটোৰ পৰা পিছুৱাব নোৱাৰে লাগিলে আপোনাৰ যিমান ইমাৰ্জেঞ্চি কণ্ডিশ্যন নহওক কিয় কাৰণ তেওঁৰো এটা স্পেচিয়েল ডে হয় আৰু সেই স্পেচিয়েল ডেটোৰ কাৰণে তেওঁ আপোনাক চিলেক্ট কৰিছে ডেটছ ৱাই কেইজনমান ব্যক্তিক ক'ব বিচাৰোঁ যে পইচাটো এনেই নাহে যথেষ্ট কষ্টৰ ফলত আহে চ' যদি মোৰ এই ভিডিঅ'টো ভাল লাগিল তেন্তে প্লিজ লাইক কমেণ্ট এণ্ড শ্বেয়াৰ আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু এই ভিডিঅ'টোৰ পিছত মই এনকে টিভি এডভাৰটাইজমেণ্টটো এড কৰি দিছোঁ আপোনালোকে চাব পাৰিব টাটা বাই বাই Do you want to be the next Assam's top model? Be ready. So boys and girls, registrations are open. The auditions dates are 16th July, Guwahati. For more information, contact 97064 13617 and 86386 64944.